জানাই কিয় আজি মন মোৰ হৈছে চঞ্চলে ঘনে ঘনে হৃদয়ত উঠিছে কম্পনে ভাতৃ মোৰ শিৰণাক্ষ আজিও নাহিল লতি নারায়ণ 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 দৈত্যপতি জয় দেৱৰ্ষি দৈত্যপতি কিবা হেতু অকস্মাতে প্ৰৱেশ কৰিলাই দৈত্যপুৰীতে দৈত্যপতি কি কম দুখৰ কথা সাক্ষাতে দেখিলো যে অদ্ভুত ঘটনা কিবা সাধ্য মই কৰি প্ৰকাশ দেৱৰ্ষি দৈত্যপতি হঠাৎ কি এনে মহাঘটন ঘটিল যাৰ বাবে বিচলিত হৈ প্ৰৱেশ কৰিছা তুমি এই দৈত্যপুৰীতে শুনাদন্ত দৈত্যপতি ত্ৰিভুৱন জয় কৰি তোমাৰ ভাতৃ হিৰণ্যাক্ষ বীৰে নিৰ্ভয় কৰিছিল পাতালত প্ৰৱেশ কিন্তু কি দেৱৰ্ষি কিন্তু কি কম দৈত্যপতি বৰাহৰক ধৰি কোনোবা শত্ৰুৱে হৃদপিণ্ড কৰিছিল আছিল কৰিলে নিধন্তৰ সুদীৰ্ঘতন্ত্ৰৰে কি কলা দেৱৰ্ষি নাই তেন্তে বীৰ ভাতৃ মোৰ হিৰণ্যাক্ষ এই সংসাৰতে নাই মনে মোৰ নামানে পত্ৰই নহয় বিশ্বাসে বীৰ ভাতৃ মোৰ হিৰণ্যাক্ষ যাৰ বিক্ৰমত কম্পিত ত্ৰিভুৱনে তেনে হেন বীৰ ভাতৃ হিৰণ্যাক্ষ মোৰ পাৰে নিধন হব এক ক্ষুদ্ৰ বৰাহৰ দন্ত পহাৰতে দৈত্যপতি নোহাইতো অসত্য ঘটনা দেৱৰ্ষি সঁচাকৈ তোমাৰ ভাতৃ হিৰণ্যাক্ষ পৰিচালনা কিন্তু শুনা বৰাহৰক ধৰি অহা নাই কোনো যক্ষৰক্ষ অহা নাই কোনো গন্ধৰ্ব কিন্নৰৰ তেন্তে কোন হব পাৰে ভাতৃঘাতী মোৰ এতিয়াও বুজা নাই দেৱৰ্ষি শুনা তেন্তে মই ক ভূতলে ই আছিলে দেৱনাৰায়ণ শুনা হিৰণ্যাক্ষ কমকে নাপালে এই বৰাহ স্বৰূপ ধৰি হিয়া বিদাৰিলে এ ভকত ভকত ৰাখিলে প্ৰভু প্ৰভু তোমাৰ মায়া কোনেও নাজানে অহংকাৰ প্ৰভু অহংকাৰ নাৰায়ণ দেৱ নাৰায়ণ অসহ্য বেদনাইতো কিনো তৰে কহিব মাতৃয়ে আৰু কিনো তৰে প্ৰভু ধিম মই দৈত্যপতি দৈত্যপতি নহয়তো শোকৰ সময় দৈত্যপতি ব্ৰহ্মাক তপস্যা কৰি ভাতৃ সন্তান বিষ্ণুৰ বিপক্ষে চতুৰংগ দলে হোৱা অগ্ৰসৰ নহলে ৰব জানো দৈত্যপতি সন্মান ৰব জানো দৈত্য মাতা দিতিৰ সন্মান পাছে মই বিদায়হে মাগিলো দেৱৰ্ষি শুনা দেৱৰ্ষি পুৱা যদি ভাতৃ সন্তক লগ মোৰ কবা তুমি নিজ মুখৰে জগততে আছে যত ভকত বৈষ্ণৱ সকলোকে মই এটি এটি কৰি কৰিম নিৰ্মূল যোৱা দেৱৰ্ষি কিন্তু দৈত্যপতি দেৱৰ্ষি ধন্য ধন্য বীর ভয় হিরণ্যাক্ষ বৈরী ভাবে চিন্তা করি অনন্ত দেবক অচিরেই মুক্তি লাভ তই করিলি সহজে মোকো লাগে মোকো লাগে মোকো লাগে অচিৰতে মুক্তি